15 আগষ্টত অসমত আলফা স্বাধীনৰ সৰ্বাত্মক বন্ধ ঘোষণা। 15 আগষ্টৰ নিশা 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ বন্ধ ঘোষণা। আগন্তুক 15 আগষ্ট উপনিবেশিক ভাৰতৰ 78 সংখ্যক ভুৱা স্বাধীনতা দিৱস সাক্ষাৎ। সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা আলফা স্বাধীনৰ সহ প্ৰচাৰ সম্পাদক দ্বিতীয় লেফটেনেণ্ট ঈশান অসম স্বাক্ষৰিত এক বিবৃতিযোগে জনাইছে, ব্ৰিটিছে অবৈধভাৱে অধিগ্ৰহণ নকৰালৈকে অসম তথা পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চল কাহানিও তথাকথিত ভাৰত ৰাষ্ট্ৰ ব্যৱস্থাৰ অন্তৰ্ভুক্ত নাছিল। ইয়াৰ নৱসন্ধিৰ পিছৰে পৰা ব্ৰিটিছসকলে গোটেই গজালি হৈ অব্যাহত ৰখা অবৈধ কৰ্তৃত্ব 1947 চনৰ 15 আগষ্টৰ তাৰিখে ক্ষমতা হস্তান্তৰৰ জৰিয়তে কৃত্ৰিমভাৱে গঠিত ভাৰতৰ হাতত অৰ্পণ কৰিলে। যিদৰে ব্ৰিটিছ উপনিৱেশ ভাৰত, ম্যানমাৰ আদি দেশে স্বাধীন ৰাষ্ট্ৰৰ মৰ্যাদা পালে, তেনেক্ষেত্ৰত অসম প্ৰমিক্ষ কৰি নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, মিজোৰাম, মেঘালয় আৰু অৰুণাচল তথা পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চলে কিয় দশক দশকজোৰা পৰাধীনতাৰ দাসত্ব মানি ল'ব? প্ৰণিধানযোগ্য যে 20 শতিকাৰ দ্বিতীয় দশকৰ পিছত মহাত্মা গান্ধীৰ নেতৃত্বাধীন ভাৰতীয় জাতীয় কংগ্ৰেছে দেখুওৱা দিবা স্বপ্নত আপোন পাহৰা হৈ স্বাধীনতা আন্দোলনত উমৈহতীয়া শত্ৰু ব্ৰিটিছৰ বিৰুদ্ধে অসমবাসীৰ লগতে এই অঞ্চলৰ আবাল বৃদ্ধ বনিতাই সৰ্বতোপ্ৰকাৰে সহযোগিতা আগবঢ়াইছিল। এয়া আছিল মূলতঃ ব্ৰিটিছৰ কবলৰ পৰা নিজ মাতৃভূমিৰ হৃত স্বাধীনতা পুনৰদ্ধাৰৰ বাবে অব্যাহত ৰখা নিৰৱচ্ছিন্ন মুক্তি সংগ্ৰামৰেই ওতঃপ্ৰোতভাৱে জড়িত উমৈহতীয়া স্বাৰ্থ। কিন্তু পৰৱৰ্তী সময়ত বৈৰী ভাৰত ৰাষ্ট্ৰই স্বাধীন মনা জাতিসমূহক দিয়া সকলো আশ্বাস প্ৰতিশ্ৰুতি তথা বুৰঞ্জীগত ন্যায্যতাক ভুলুঞ্চিত কৰি মাত্ৰ 16% ৰাইজক প্ৰতিনিধিত্ব কৰা সংবিধান পৰিষদে সাৰ্বভৌম গণতান্ত্ৰিক শাসনৰ মোহৰ লগাই প্ৰদেশ হিচাপে সংলগ্ন কৰিলে। এইখিনিতে দোহাৰিব বিচাৰিছো 1949 চনৰ 21 ছেপ্টেম্বৰত মণিপুৰৰ তদানীন্তন মহাৰজা বুধচন্দ্ৰ সিংহক চলে বলে কৌশলেৰে চুক্তিত স্বাক্ষৰ কৰোৱাই ঔপনিৱেশিক ভাৰতৰ অংগ কৰিলে। তদুপৰি 1951 চনত হোৱা গণভোটক 99% নাগা জনগণে পূৰ্ণ স্বাধীনতাৰ সপক্ষে মত সাব্যস্ত কৰাৰ পাছতো দখলদাৰী ভাৰত ৰাষ্ট্ৰই মান্যতা প্ৰদান নকৰিলে, বৰঞ্চ যুদ্ধবাজ ৰাষ্ট্ৰযন্ত্ৰই সমস্ত শক্তিৰ আজিকোপতি ঐশ্বৰ্যশালী আমাৰ এই ভূখণ্ড শোষণ, নিষ্পেষণ আৰু বঞ্চনাৰ বলি হ'ব লগা হৈছে। সেয়েহে ঔপনিৱেশিক ভাৰতে তথাকথিত স্বাধীনতা দিৱস উদযাপনৰ নামত পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চলৰ স্বাধীন চিতীয়া জাতিসমূহৰ বৈচিত্ৰময় স্বকীয়তা আৰু বুৰঞ্জীগত ৰাজনৈতিক ন্যায্য অধিকাৰৰ ওপৰত কৰি অহা চৰম উপহাস তথা নিজ মাতৃভূমিৰ সঁচা পৰিচয় ঢাকিবলৈ কৰা প্ৰশাসন, ঔপনিৱেশিক শাসকৰ এনে চৰিত্ৰৰ বাবে থলগিৰিৰ প্ৰকৃত সত্য বহুযুজন আঁতৰত ৰৈ যাব, লগতে স্বকীয়তাৰে জীয়াই থকা জাতি জনগোষ্ঠীসমূহ নিজ মাতৃভূমিতে এদিন সৰ্বস্ব হেৰুৱাই বিলীন হ'ব লাগিব। 15 আগষ্টৰ অভিশপ্ত দিনটোৱে অসম, নাগালেণ্ডকে ধৰি স্বতন্ত্ৰ জাতিসত্তাসমূহৰ সোণসেৰীয়া বুৰঞ্জীৰ প্ৰতিটো পৃষ্ঠাত খোদিত থকা স্বাধীনতাৰ যুক্তিযুক্ততাক অৱজ্ঞা কৰাটো কেতিয়াও মানি ল'ব নোৱাৰোঁ। আনকি ঔপনিৱেশিক ভাৰতীয়সকলে কোনো এখন যুদ্ধৰ জৰিয়তে পৰাস্ত কৰি আমাৰ এই ভূখণ্ড অধিগ্ৰহণ কৰা নাছিল। সেয়েহে পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চল আৰু ভাৰতৰ ক্ষেত্ৰত বিজয়ী অথবা বিজেতাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে। এনে পৰিপ্ৰেক্ষিতত জীয়া বাস্তৱৰ সময়োচিত সতৰ্কবাণী স্বকীয় জাতিৰ স্বতন্ত্ৰতা আৰু ঔপনিৱেশিক ভাৰত ৰাষ্ট্ৰৰ সৰ্বগ্ৰাহী প্ৰভুত্বৰ পৰা স্বদেশ স্বজাতিক সুৰক্ষা দিয়াটো সকলোৰে জাতীয় দায়িত্ব। গতিকে দল, মত, জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে উজ্জ্বল ভৱিষ্যতৰ স্বাৰ্থত ভুৱা স্বাধীনতাৰ বিৰোধিতা কৰক। সেয়েহে প্ৰতিবছৰে ঔপনিৱেশিক ভাৰতৰ ভুৱা স্বাধীনতা দিৱস উদযাপনত আমি বিৰোধিতা কৰি অহাৰ দৰে এইবাৰো অসম, নাগালেণ্ড আৰু অৰুণাচলৰ সমূহ ৰাজনৈতিক, অৰাজনৈতিক, জাতীয় দল, সংগঠন তথা মুক্তিকামী জনগণক ভুৱা স্বাধীনতা দিৱস উদযাপন অথবা অংশগ্ৰহণৰ পৰা সম্পূৰ্ণৰূপে বিৰত থাকিবলৈ আহ্বান জনালোঁ। তদুপৰি বন্ধৰ সময়ছোৱাত সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয় কিংবা ৰাজহুৱা স্থান আদিত যিকোনো জনসমাগম পৰিহাৰ কৰক। ভুৱা স্বাধীনতা দিৱস বৰ্জনৰ আহ্বান আৰু আমাৰ প্ৰতিবাদী কাৰ্যসূচীৰ অন্যতম হ'ব 15 আগষ্টৰ 12 বজাৰ পৰা 6 বজালৈ সৰ্বাত্মক বন্ধ। অৱশ্যে উল্লেখিত বন্ধৰ সময়ছোৱাত স্বাস্থ্যসেৱাৰ দৰে অত্যাৱশ্যকীয় তথা জৰুৰীকালীন সেৱা আৰু সংবাদ মাধ্যমৰ কাম কাজ অব্যাহত ৰখাত কোনো বাধা নিষেধ আৰোপ কৰা হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13,